नमस्कार बन्धु बान्धवी आज दिन लरा छोवालीर बाबे बहुत पद मुकलि हुइछे आरु कृषि विभाग तेनेकुवा आपोनार कोविड 19 हस्पिटल सेन्टारत आरु तेनेकुवा आपोनार जल उन्नयन विभाग आरु लगते केबाटाओ विभाग पद मुकलि हुइछे किसुमान पदर बाबे आपोनालोके कोनो धरणर लिखित परीक्षा दिब नालागे केवल आपोनालोकर वाक इन इंटरव्यू एटा हबो आरु किसुमान पदर बाबे आपोनालोके कोनो धरणर एप्लिकेशन फीस दिब नालागे इयार আপোনাৰ গ্ৰেড ফ'ৰৰ পদ মুকলি হৈছে যিবিলাক পষ্টৰ বাবে আপোনালোকৰ অৰ্হতা 8 পাছ বিচাৰিছে তেনেকুৱা আপোনাৰ কেৰাণীৰ পদ মুকলি হৈছে যিবিলাক পদৰ বাবে আপোনালোকে ক্লাছ 10 পাছ কৰিলে আবেদন কৰিব পাৰিব লগতে আপোনালোকৰ এছিষ্টেণ্টৰ পদ মুকলি হৈছে যাৰ বাবে আপোনালোকে ক্লাছ 12 পাছ কৰিলে আবেদন কৰিব পাৰিব আৰু যিসকলে গ্ৰেজুৱেচন পাছ কৰিছে সিহঁতৰ বাবেও বহুকেইটা পদ মুকলি হৈছে এতিয়া পলম নকৰাকৈ এই ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ ভিডিঅ'টো অলপ ডাঙৰ হ'ব পাৰে সেয়েহে ভিডিঅ'টো শেষলৈকে চাব এতিয়া চাব প্ৰথম ৰিক্ৰুটমেণ্ট মুকলি হৈছে ভাৰত ইলেক্ট্ৰ'ছ ৰিক্ৰুটমেণ্ট 2021 ফালৰ পৰা ইয়াত আপোনাৰ পদ মুকলি হৈছে কোঅপাৰেটিভ চেল এক্সিকিউটিভ তেনেকুৱা আপোনাৰ মাৰ্কেটিং এক্সিকিউটিভ আৰু একাউণ্টেণ্টৰ পদ মুকলি হৈছে যিসকলে ক্লাছ 12 আৰু বিকম কৰিছে সিহঁতে ইয়াৰ বাবে আবেদন কৰিব পাৰিব আপোনালোকৰ এটা ৱাক ইন ইণ্টাৰভিউ হ'ব আৰু আপোনালোকে অনলাইন আবেদন কৰিব লাগিব আৰু ডিছক্ৰিপশ্যনত ইয়াৰ ওপৰত আপোনালোকে এটা লিংক পাব এতিয়া চাব নেক্সট পদ মুকলি হৈছে কোভিড চেণ্টাৰত আৰু ইয়াত যিবিলাক পদ মুকলি হৈছে পদবিলাকৰ নাম আপোনাৰ ক্লিনাৰ আৰু হেল্পাৰৰ পদ গ্ৰেড ফ'ৰৰ পদ মুকলি হৈছে টোটেল আপোনাৰ 40টা পদ মুকলি হৈছে আৰু লোকেশ্যন হ'ব আপোনাৰ গুৱাহাটীত আৰু ইয়াৰ বাবে আপোনাৰ চেলাৰী হ'ব 9000 টকাৰ পৰা 12000 টকা পাৰ মান্থ আৰু ইয়াৰ বাবে যদি আপোনালোকে আবেদন কৰিম বুলি ভাবিছে তেতিয়াহ'লে আপোনালোকে ডিছক্ৰিপশ্যনত এটা লিংক পাব নেক্সট পদ মুকলি হৈছে আপোনাৰ NIT মেঘালয়ত আৰু ইয়াত আপোনাৰ JRF-ৰ পদ মুকলি হৈছে ইয়াৰ ওপৰত আপোনালোকে যদি আবেদন কৰিম বুলি ভাবি আছে তেতিয়াহ'লে ৰিড মোৰত ক্লিক কৰি এই পষ্টখিনিৰ বাবে আপোনালোকে আবেদন কৰিব পাৰিব নেক্সট আপোনালোকৰ বাবে পদ মুকলি হৈছে ইণ্ডিয়ান আৰ্মিত ইয়াত আপোনাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ চাকৰি মুকলি হৈছে টোটেল আপোনাৰ 8টা পদ মুকলি হৈছে আৰু জব লোকেশ্যন আপোনাৰ অল অভাৰ ইণ্ডিয়াতে হ'ব ইয়াত যিবিলাক পদ মুকলি হৈছে পদবিলাকৰ নাম হৈছে আপোনাৰ JAG এণ্ট্ৰি স্কিম ফৰ ল' গ্ৰেজুৱেট তোৰ বাবে এই পদখিনি মুকলি হৈছে আৰু আপোনালোকে অফিচিয়েল ৱেবছাইটটো মানে আপোনালোকে আবেদন কৰিব হ'লে অফিচিয়েল ৱেবছাইটটোৰ লিংক আপোনালোকে ডিছক্ৰিপশ্যনত পাব আৰু এই পদখিনিৰ বাবে আপোনালোকৰ অনলাইন ষ্টাৰ্ট হ'ব আপোনালোকৰ 6 মে 2021 চনৰ পৰা আৰু লাষ্ট ডেট হৈছে আপোনাৰ 4 জুন 2021 চন নেক্সট বন্ধু বান্ধৱীসকল পদ মুকলি হৈছে NWDA-ৰ ফালৰ পৰা ৰাষ্ট্ৰীয় জল উন্নয়ন সংস্থাৰ ফালৰ পৰা এই পদখিনি মুকলি হৈছে ইয়াত আপোনাৰ জুনিয়ৰ ইঞ্জিনিয়াৰ চিভিলৰ পদ মুকলি হৈছে 16টা আনৰিজাৰ্ভৰ বাবে 11টা OBC-ৰ বাবে 1টা SC-ৰ বাবে 3টা EWS কেটেগৰীৰ বাবে 1টা পদ মুকলি হৈছে নেক্সট আপোনাৰ পদ মুকলি হৈছে হিন্দী ট্ৰান্সলেটৰৰ পদ 1টা পদ মুকলি হৈছে নেক্সট আপোনাৰ পদ মুকলি হৈছে জুনিয়ৰ একাউণ্টছ অফিচাৰৰ 5টা পদ মুকলি হৈছে আনৰিজাৰ্ভৰ বাবে 4টা OBC-ৰ বাবে 1টা পদ মুকলি হৈছে এতিয়া চাব ইয়াৰ বাবে এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকৰ কমাৰ্চত মানে গ্ৰেজুৱেশ্যন থাকিব লাগিব মানে বিকম থাকিব লাগিব আৰু লগতে এই ফিল্ডত আপোনালোকৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব এতিয়া চাব নেক্সট পদটোৰ নাম হৈছে আপোনাৰ আপাৰ ডিভিজন ক্লাৰ্ক ইয়াত আপোনাৰ 12টা পদ মুকলি হৈছে আনৰিজাৰ্ভৰ বাবে 7টা OBC-ৰ বাবে 3টা SC-ৰ বাবে 1টা EWS কেটেগৰীসকলৰ বাবে 1টা পদ মুকলি হৈছে আৰু ইয়াৰ বাবে আপোনাৰ চেলাৰিটো হ'ব 25,500 টকাৰ পৰা 81,100 টকালৈকে পাৰ মান্থ আৰু ইয়াৰ বাবে যিসকলে গ্ৰেজুৱেশ্যন কৰিছে সিহঁতে এই পদখিনিৰ বাবে আবেদন কৰিব পাৰিব নেক্সট আপোনাৰ যিটো পদ মুকলি হৈছে সেই পদটোৰ নাম হৈছে আপোনাৰ ষ্টেনোগ্ৰাফাৰ গ্ৰেড 2ৰ পদ ইয়াত আপোনাৰ 5টা পদ মুকলি হৈছে আনৰিজাৰ্ভৰ বাবে 3টা ST-ৰ বাবে 1টা EWS কেটেগৰীসকলৰ বাবে 1টা পদ মুকলি হৈছে ইয়াৰ বাবে আপোনালোকে চেলাৰিটো চাই ল'ব ইয়াৰ বাবে আবেদন কৰিব হ'লে আপোনালোকে ক্লাছ 12 পাছ কৰিব লাগিব আৰু লগতে আপোনালোকে আপোনালোকৰ ষ্টেনোগ্ৰাফাৰৰ আপোনালোকৰ ডিপ্ল'মা থাকিব লাগিব নেক্সট পদটোৰ নাম হৈছে আপোনাৰ লোৱাৰ ডিভিজন ক্লাৰ্ক ইয়াত আপোনাৰ 23টা পদ মুকলি হৈছে আনৰিজাৰ্ভৰ বাবে 8টা OBC-ৰ বাবে 4টা SC-ৰ বাবে 16টা ST-ৰ বাবে 3টা EWS কেটেগৰীসকলৰ বাবে 2টা পদ মুকলি হৈছে ইয়াৰ বাবে আপোনালোকে ক্লাছ 12 পাছ কৰিলে এই পদখিনিৰ বাবে আবেদন কৰিব পাৰিব এই পদখিনিৰ বাবে আবেদন কৰিব হ'লে আপোনালোকৰ যিসকল জেনেৰেল আৰু OBC হয় সিহঁতে 840 টকা এপ্লিকেশ্যন ফিজ এটা দিব লাগিব আৰু যিসকল SC ST অমেন EWS আৰু PWD কেটেগৰী হয় সিহঁতে 500 টকা এপ্লিকেশ্যন ফিজ দিব লাগিব আৰু ইয়াৰ বাবে আবেদন কৰিব হ'লে আপোনালোকে ডিছক্ৰিপশ্যনত লিংক পাব নেক্সট বন্ধু বান্ধৱীসকল পদ মুকলি হৈছে হায়াত হস্পিটেল গুৱাহাটীত ইয়াত আপোনাৰ প্ৰথম পদটোৰ নাম হৈছে আপোনাৰ ছাপ্লাই চেইন মেনেজমেণ্টত 1টা পদ মুকলি হৈছে এডুকেশ্যনৰ কোৱালিফিকেশ্যন আপোনালোকে গ্ৰেজুৱেশ্যন কৰিলে ইয়াৰ বাবে আবেদন কৰিব পাৰিব আৰু নেক্সট যিটো পদ মুকলি হৈছে সেই পদটোৰ নাম হৈছে আপোনাৰ অক্সিজেন অপাৰেটৰৰ 1টা পদ মুকলি হৈছে ইয়াৰ বাবে যিসকলে SS পাছ কৰিছে সিহঁতে ইয়াৰ বাবে আবেদন কৰিব পাৰিব এতিয়া চাব ইয়াৰ বাবে আবেদন কৰিব হ'লে আপোনালোকে এটা ইমেইল এড্ৰেছত আপোনালোকৰ CV-খন চেণ্ড কৰিব লাগিব এই CV-খন চেণ্ড কৰিবলগীয়া ইমেইল এড্ৰেছটো হৈছে আপোনাৰ recruitment@hayathospital.in আৰু ডিছক্ৰিপশ্যনত ইয়াৰ ওপৰত আপোনালোকে সবিশেষ পাব
প্ৰথম বান্ধৱে অকল পদ মুকলি হৈছে এ এ ইউ যোৰহাট ৰিক্ৰুইটমেণ্ট 2021ৰ ফালৰ পৰা চাৰিটা পদ মুকলি হৈছে অসম কৃষি বিশ্ববিদ্যালয় যোৰহাটৰ ফালৰ পৰা। প্ৰথম পদটোৰ নাম হৈছে আপোনাৰ জুনিয়ৰ ৰিচাৰ্চ ফেলো, ইয়াৰ বাবে আপোনাৰ দুটা পদ মুকলি হৈছে। এডুকেশ্যনৰ কোৱালিফিকেশ্যন বিচাৰিছে আপোনালোকে ফাৰ্ষ্ট ক্লাছ পাব লাগিব এম এছ চিত, আৰু ছাবজেক্টবিলাক হৈছে আপোনাৰ বায়'কেমেষ্ট্ৰি আৰু কেমেষ্ট্ৰি স্পেচিয়েল অৰ্গেনিকত। আৰু লগতে এই পদখিনিৰ বাবে আপোনালোকৰ দুই বছৰ মিনিমাম, ইয়াৰ বাবে আপোনালোকৰ টু ইয়াৰ্ছ এই ফিল্ডত আপোনাৰ এক্সপেৰিয়েঞ্চ থাকিব লাগিব। বাকী চেলাৰিটো আপোনালোকে চাই ল'ব, আৰু ইয়াৰ বাবে আপোনাৰ ৱাক ইন ইণ্টাৰভিউ হ'ব। আৰু ডেটটো হৈছে আপোনাৰ 20 মে' 2021, টাইমটো হৈছে 10 বজাত, আৰু লগতে ইয়াৰ আপোনাৰ প্লেচটো হৈছে আপোনাৰ অনলাইন মোডত, ইয়াৰ বাবে আপোনালোকৰ ইণ্টাৰভিউটো হ'ব। নেক্সট যিটো পদ মুকলি হৈছে, সেই পষ্টটোৰ নাম হৈছে আপোনাৰ লেবৰেটৰী এছিষ্টেণ্টৰ পদ, ইয়াত আপোনাৰ এটা পদ মুকলি হৈছে। আৰু যিসকলে বি এছ চি কেমেষ্ট্ৰিত কৰিছে সিহঁতে ইয়াৰ বাবে আবেদন কৰিব পাৰিব, আৰু লগতে এই ফিল্ডত আপোনালোকৰ এক্সপেৰিয়েঞ্চ থাকিব লাগিব। আৰু চেলাৰিটো হ'ব আপোনাৰ 15,000 টকা ফিক্সড। এতিয়া চাব নেক্সট যিটো পদ মুকলি হৈছে, পদটোৰ নাম হৈছে আপোনাৰ লেবৰেটৰী এটেণ্ডেণ্টৰ পদ, এটা পদ মুকলি হৈছে ইয়াৰ বাবে। আৰু এডুকেশ্যনৰ কোৱালিফিকেশ্যন আপোনালোকে এইচ এছ এল চি পাছ কৰিলে, মানে মেট্ৰিক পাছ কৰিলে ইয়াৰ বাবে আবেদন কৰিব পাৰিব। আৰু লগতে ইয়াৰ বাবে আপোনাৰ চেলাৰিটো হ'ব 10,500 টকা ফিক্স। আৰু ইয়াৰ আপোনাৰ ৱাক ইন ইণ্টাৰভিউ ডেটটো হৈছে আপোনাৰ 31 মে' 2021, টাইমটো হৈছে আপোনাৰ 10 বজাত। আৰু লগতে ইয়াৰ ভেনিউটো হৈছে, মানে প্লেচটো হৈছে আপোনাৰ ডিপাৰ্টমেণ্ট অফ বায়'কেমেষ্ট্ৰি এণ্ড এগ্ৰিকালচাৰ কেমেষ্ট্ৰি এ এ ইউ যোৰহাট, আৰু ইয়াৰ পিনটো হৈছে আপোনাৰ 7-8-5-0-1-3। চ' বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো এইখিনি আছিল, আজিৰ দিনটোত এইখিনিয়ে পদ মুকলি হৈছিল। যিসকলে ক্লাছ 8, 10, 12 আৰু গ্ৰেজুৱেশ্যন কৰিছে সকলোৰে বাবে পদ মুকলি হৈছে। আৰু আপোনালোকৰ যিটো পদ ভাল লাগিছে সেই পদটোৰ বাবে আবেদন কৰিব হ'লে আপোনালোকে ডিছক্ৰিপশ্যনত লিংক পাব, লিংকত ক্লিক কৰি আপোনালোকে সবিশেষ পঢ়ি চাই পদটোৰ বাবে আপোনালোকে আবেদন কৰি ল'ব পাৰিব। চ' বন্ধু বান্ধৱীসকল, যিসকল ল'ৰা ছোৱালী এতিয়ালৈকে আমাৰ টেলিগ্ৰাম গ্ৰুপত বা হোৱাটছএপ গ্ৰুপত জইন হোৱা নাই, সিহঁতে সোনকালে জইন হৈ লওক, কাৰণ আমি তাত সকলো প্ৰকাৰৰ ইম্পৰ্টেণ্ট জি কেৰ লগতে প্ৰথমতে আমি তাতে জব ইনফৰ্মেশ্যন দি থাকোঁ। চ' আপোনালোকে তাত জইন হৈ ল'ব। চ' যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে চেনেলটো লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব, এনেকুৱা জব ইনফৰ্মেশ্যন পাই থাকিবৰ বাবে। আশা কৰোঁ আজিৰ দিনটো আপোনাৰ শুভ হওক। ধন্যবাদ।